হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ লগত অটল অমৃত অভিযানৰ বিষয়ে আলোচনা কৰিম। তাৰ আগতে মোৰ ৱাছিম ক্রিয়েশ্যন নামৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু ভিডিঅ'টো লাইক কৰক আৰু লগতে বেল আইকনত ক্লিক কৰক। এতিয়া মই আপোনালোকৰ লগত অটল অমৃত অভিযানৰ বিষয়ে কিছু কথা আলোচনা কৰিম, য'ত আপুনি 2 লাখ টকালৈকে চিকিৎসা সেৱা লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰত্যেক বছৰে। অসম চৰকাৰে হাতত লোৱা এই আঁচনিটোত 6টা বিশেষ ৰোগৰ নাম দিয়া হৈছে। এই 6টা ৰোগ হ'ল 1 নম্বৰ হৃদৰোগ, 2 নম্বৰ কৰ্কট ৰোগ, 3 নম্বৰ বৃক্কজনিত ৰোগ, 4 নম্বৰ নৱজাতকৰ ৰোগ, 5 নম্বৰ স্নায়ৱিক ৰোগ আৰু 6 নম্বৰ জুইয়ে পোৰা। এই ৰোগকেইটাৰ ভিতৰত যদি আপোনাৰ হয় তেনেহ'লে 2 লাখ টকালৈকে চৰকাৰে সহায় কৰিব সম্পূৰ্ণ বিনামূলীয়াকৈ। এতিয়া প্ৰশ্ন হৈছে, অটল অমৃত অভিযানৰ দি থকা কাৰ্ডখন আপুনি ক'ত কেনেকৈ লাভ কৰিব? এই কাৰ্ডখন আপোনালোকৰ পঞ্চায়তে পঞ্চায়তে দি থকা হৈছে, ইয়াৰ উপৰিও গাঁৱে গাঁৱেও দি থকা হৈছে। আপোনালোকে গাঁৱৰ গাঁওবুঢ়াৰ সৈতে কথা পাতক, তেওঁ ক'ব কাৰ্ডখন ক'ত কেনেকৈ দিব, আপুনি সেইমতে কাৰ্ডখন ল'ব পাৰিব। কাৰ্ডখন পাবৰ বাবে আপোনালোকৰ প্ৰয়োজন হ'ব কিছু নথিপত্ৰ দুখন হ'লেই হ'ব, আপোনাৰ ভোটাৰ আই কাৰ্ড আৰু যিসকলৰ ভোটাৰ আই কাৰ্ড নাই তেওঁলোকে জন্মৰ প্ৰমাণপত্ৰ বা মেট্ৰিকৰ প্ৰমাণপত্ৰ দিলে হ'ব। আৰু 2 নম্বৰ আপোনালোকৰ ৰেচন কাৰ্ডখন লাগিব, প্ৰত্যেককে লাগিব। ইয়াত 2টা কণ্ডিশ্যন আছে। 1 নম্বৰ, যিসকল সদস্যৰ বছৰি আয় 1.2 লাখ টকাতকৈ কম সেইসকলে সম্পূৰ্ণ বিনামূলীয়াকৈ পঞ্জীয়ন কৰিব পাৰিব। আৰু 2 নম্বৰত, যিসকল সদস্যৰ বছৰি আয় 1.2 লাখৰ পৰা 5 লাখ টকালৈকে সেইসকলে পঞ্জীয়নৰ সময়ত 100 টকা মাচুল দিব লাগিব। এই সুবিধাটো সৰু ডাঙৰ সকলোকে দি থকা হৈছে। আৰু আপোনালোকে নথিপত্ৰ আন কাৰোবাক দি পঠিয়ালে নহ'ব, কাৰণ আপোনালোকৰ ফিংগাৰপ্ৰিণ্টছ ল'ব অফিচৰ মানুহে। এই কাৰ্ডখন লগে লগে পাব, আপোনালোকক দিয়া হ'ব সেই সময়তে। আৰু কিবা জানিব লগা থাকিলে তলত টোল ফ্ৰী নম্বৰ এটা দিয়া আছে, তাত আপোনালোকে যোগাযোগ কৰিব পাৰে। এইখিনিয়ে আছিল অটল অমৃত অভিযানৰ বিষয়ে ক'ব লগা। আপোনালোকৰ মনত কিবা প্ৰশ্ন থাকিলে তলত কমেণ্ট কৰি জনাব পাৰে, মই উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম। শেষত, ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।